য়াসীনং মাৰ্ঘেটাৰ সমষ্টিৰ অন্তৰ্গত বালুখাদিত এই যি পয়সত্তৰ লাখ টকীয়া জল জীৱন মিছন আঁচনি প্ৰকল্পৰ ইতিমধ্যে দেখা গৈছে পয়ালগা অৱস্থা মৃত্যুৰ দ্ৰুত পৰিণত হৈছে এই মিছনটোৱে দেখা গৈছে এক বৃহৎ এলেকা প্ৰায় দুহেজাৰ অধীনত এই যি জনসংখ্যা থকা এই এলেকাৰ এই জল জীৱন মিছন আঁচনি এই প্ৰকল্প সম্পূৰ্ণ যিহেতু হাবি জংঘলেৰে আৱৰি ধৰিছে আৰু ইতিমধ্যে দেখা গৈছে বিজেপি চৰকাৰৰ যি ঘৰ ঘৰ জল ঘৰ ঘৰ নল এই যি বাক্য় এই বাক্য় আখৰে আখৰে যিহেতু পালন কৰিবৰ বাবে মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ নেতা পালিনতাৰ লগতে ঠিকাদাৰসকলে যিহেতু উঠি পৰি লাগি এই যি জল জীৱন আঁচনি প্ৰকল্পৰ কাম নিৰ্মাণৰ ক্ষেত্ৰত আগবাঢ়ি আহিছিল কিন্তু তেওঁলোকে যিহেতু এই নিৰ্মাণৰ কাম কেৱল এক ভেকুবাৰণৰ দৰে সম্পূৰ্ণ কৰি দেখুৱাৰ পিছত দেখা গৈছে ইয়াৰ এই পানী পৰিবাহিত পাইপ এই পাইপসমূহৰ পৰা আজি নোলালিও খোৱা পানী দেখা গৈছে খোৱা পানীৰ যিটো জমৰ যন্ত্ৰ ভুগিবলগীয়া হৈছে ইতিমধ্যে যিটো খোৱা পানী তেওঁলোকে কিনি তেওঁলোকে খাবলগীয়া পৰিস্থিতিৰ সন্মুখীন হবলগীয়া হৈছে আৰু ইয়াত স্থানীয় যিসকল লোক এই লোকসকলে ইতিমধ্যে অভিযোগ উত্থাপিত কৰিছে যে এই যি প্ৰায় দুহেজাৰ বিশ একৈশ চনতে নিৰ্মাণ হোৱা এই যে জল জীৱন আঁচনি প্ৰকল্প বৰ্তমান দেখা গৈছে যাতে যিহেতু মৰিশালী সদৃশ হৈ পৰিছে সম্পূৰ্ণ পোৱাল লগা এক অৱস্থা চৌদিশে কেৱল হাবি বননিৰে আগুৰি ধৰিছে আৰু বৰ্তমান আমাৰ লগত বহু স্থানীয় ব্যক্তি আছে আমি তেওঁলোকৰ মুখেৰে যিহেতু সবিশেষ জানিবলৈ চেষ্টা কৰিম কিন্তু মাৰ্ঘেটা সমষ্টিত অলিয়ে গলিয়ে চৌপাশী যিহেতু জল জীৱন মিছন আঁচনি প্ৰকল্পৰ এনেদৰে কাম চলি আছিল আৰু সম্পূৰ্ণ দেখা গৈছে যে জল জীৱন মিছন আঁচনি এই যি পানী এই পানী সকলোতে ওলাই আৰু সকলো ৰাইজে এই পানী যিহেতু পাবলৈ সক্ষম হৈছে বুলি যিটো বিজেপি চৰকাৰে সকলো মেলে মিটিঙে যিটো ভাষণ প্ৰদান কৰি আহিছিল ঠিক তেনে সময়ত দেখা গৈছে এই বালুখা ডিষ্ট্ৰিক্টৰ ছয় নং ৱাৰ্ডৰ এই জল জীৱন মিছন আঁচনি প্ৰকল্প যিটো পয়ালগা অৱস্থা কি কব দাদা আপুনি এ আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিছে যি বগাহাটীত পৰিণত হোৱা জল জীৱন আচন মিছনী প্ৰধানমন্ত্ৰীৰ যি স্বপ্ন আছিলে ঘৰ ঘৰ জল ঘৰ ঘৰ নল এয়া এক বগাহাটীত পৰিণত হৈছে সকলোৱে লুটি পুতি খোৱাত ব্যস্ত হৈ আছে আজি দুহেজাৰ বিছ একৈছ চনতে নিৰ্ম নিৰ্মাণ এই প্ৰকল্পটো এটুপি পানীৰ বাবে আমি আজি হাহাকাৰ কৰিবলগীয়া হৈছে তেখেতলোকে কয় শূন্য সহনশীলতাৰ তেখেতলোকৰ চৰকাৰ যদি তেখেতলোকৰ ইমানেই সৎসাহক আছে এই প্ৰকল্পটোত কোনে কি ধৰণে দুৰ্নীতি কৰিলে তাৰ তদন্ত কৰি ঠিকাদাৰ আৰু ঠিকাদাৰক বিহিত ব্যৱস্থা ল'বলৈ মই এই স্থানীয় বাসিন্দা হিচাপে দাবী কৰিছোঁ আজি আমি এ টুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈ আছে পানী আমি কিনি খাবলগীয়া হৈ আছে মোৰ ঘৰৰ পৰা দুশ মিটাৰ আঁতৰত এই জল জীৱন প্ৰকল্পটো প্ৰায় পঁয়সত্তৰ লাখ টকীয়া এটা প্ৰকল্প ইয়াত বৃহৎ কেলেংকাৰী হৈছে এই কেলেংকাৰীৰ উচিত তদন্তৰ মই দাবী কৰিছোঁ আৰু যেতিয়ালৈকে এই উচিত তদন্তৰ ঘোষণা নকৰে আমাৰ স্থানীয় বিধায়ক প্ৰশাসনে মই ক্ষান্ত নাথাকোঁ ইয়াক জবাব দিব লাগিব আমাৰ স্থানীয় বিধায়কে যিহেতু বিধায়কৰ ঘৰ এই প্ৰকল্প প্ৰকল্পৰ পৰা প্ৰায় দুশ মিটাৰ আঁতৰত তেখেতৰ চকুৰ সন্মুখত কেনেধৰণে এই কেলেংকাৰী হ'বলৈ পাইছে তেখেতলোকৰ শূন্য সহনীয়তা চৰকাৰ খালী মুখেৰে ক'লে নহ'ব হাতে কামে কৰি দেখুৱাওক আমি ভুক্তভোগী আমাক এটো পি জল দিয়ক কাৰ দায়িত্বত আছে যিহেতু নিৰ্মাণ কৰিছিলে কি কৰিব মই শুনা মতে এই প্ৰকল্পটো এজন গুপ্তা নাম ধাৰীৰ ফাৰ্মৰ আণ্ডাৰত থৈছিলে আৰু তেখেতে কাক দিছে কি দিছে নাজানো দায়িত্ব এতিয়া তেখেতৰে তেখেতে যিহেতু দায়িত্ব লৈছিলে আৰু তেখেতে টেণ্ডাৰত এই প্ৰকল্পটো লৈছিলে তেখেতে কিয় নিৰ্মমান প্ৰকল্পটো মানে সম্পূৰ্ণ নকৰিলে আৰু সম্পূৰ্ণ নকৰাকৈ পাইপ পুতিলে এই বিল্ডিং বনালে চৰকাৰৰ ধন নহয় এয়া আমাৰ টেক্স পে'ডৰ ধন হয় আমাৰ ধনৰ হিচাপ তেখেতলোকে দিব লাগিব তেখেতৰ আপুনি চাব পাৰে ইয়াত ফলকত নাম ফলকত তেখেতলোকে ইষ্টিমেটটো দিবলৈ সিহঁতৰ টকা নহ'ল নেকি নুধুলে নেকি এনেধৰণৰ এটা মানে ব্যাগুম কেলেংকাৰী মানে মানুহে ভাবিব নোৱাৰে এটা কেলেংকাৰী ইয়াত সংঘটিত হৈছে এই কেলেংকাৰী উচিত তদন্ত হব লাগে স্থানীয় বাসিন্দা হিচাপে মই এই দাবী কৰিছো নিশ্চয় যিহেতু কেৱল মাত্ৰ নিৰ্মাণৰ ভেকু ভাওনাৰে এই যি জলজীৱন আঁচনিৰ প্ৰকল্প কিয়নো নাম ফলক আৰিবলৈও তেওঁলোকৰ যিটো সমৰ্থন নহ'ল আৰু ইতিমধ্যে দেখা গৈছে আমি মাঘেটাষ্টিত বালুখাটৰ ছয় নং ৱাৰ্ডৰ এই যি জলজীৱন মিছন আঁচনিৰ প্ৰকল্প সি বৰ্তমান উপস্থিত আছোঁ ইয়াত দেখা গৈছে সঁচাই এক দুখ লগা অৱস্থা পয়ালগা অৱস্থা খুব সুন্দৰ গৃহ নিৰ্মাণ কৰিলে ইয়াত যিহেতু পানী পৰিবাহিত পাইপ ইয়াত যিহেতু স্থাপন কৰা হ'ল কিন্তু দেখা গৈছে আজি প্ৰায় দুহেজাৰ বিছ একৈছ চনতে স্থাপন কৰা এই যি প্ৰকল্পটোৰ পৰা আজি দুহেজাৰ যি ভোটাৰ বাসিন্দা থকা এখন অঞ্চল কিন্তু এই অঞ্চলৰ ৰাইজে আজি সুপতি এটুপি বিশুদ্ধ খোৱা পানীৰ পৰা যিটো বঞ্চিত হৈ থাকিব লগা হৈছে আৰু ইয়াকে লৈ স্থানীয় ৰাইজৰ মাজত এক চাঞ্চল্য বিৰাজ কৰিছে অতি শীঘ্ৰে স্থানীয় বিধায়কগৰাকী এই ক্ষেত্ৰত বিহিত ব্যৱস্থা লবৰ বাবে আহ্বান জনাইছে যে এইটো ভুক্তভোগী ৰাইজে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ